Namaskar. Newsnar Batoile Swagatam Janai Student Moy Utpal Das Sahok Ajir Sangbad. Dibrugarhot Biswakobi Rabindranath Thakurar 161 tom Janma Jayanti Utjapon. Newsnar ek protibedon. Hodo Okom Bangali Jubochhatra Federation Dibrugarh Jila Committee Tatha Dibrugarh Baki Raijor Sahajogot Biswakobi Rabindranath Thakurar 161 sankhyak Janma Jayanti Palon Kora Hoy. উল্লেখযোগ্য যে নালিয়াপুল দুর্গাবাড়ির প্রাঙ্গণত উদযাপন করা অনুষ্ঠানত পুয়ার ভাগের পৰা নৃত্য প্ৰতিযোগিতা আৰু সন্ধিয়া সাংস্কৃতিক অনুষ্ঠান কবিতা আবৃত্তি সংগীত পৰিৱেশনৰ লগতে বিভিন্ন অনুষ্ঠান অনুষ্ঠিত হৈ যায় দ্বিতীয় দিনা নিশা মুকলি সভা আয়োজন কৰি আৰ্থিকভাৱে লোকসকলক খাদ্য বিতৰণ কৰাৰ লগতে নিশালৈ পৰিৱেশন কৰা হয় এটি সাংস্কৃতিক অনুষ্ঠান সংগঠনটিৰ নেতাসকলে ডিব্ৰুগড়বাসী ৰাইজক উক্ত অনুষ্ঠানটি সফলভাৱে রূপায়ণ কৰাৰ বাবে আন্তৰিক ধন্যবাদ জ্ঞাপন কৰে আজি হদকম বাঙালী যুৱ ছাত্র ফেডারেশন ডিব্ৰুগড় জিলা সমিতি তথা নগৰ সমিতি আৰু ডিব্ৰুগড় বাখী ৰাইজৰ সহযোগত 161 সংখ্যক বিশ্বকবি ৰবীন্দ্ৰনাথ জয়ন্তী আজি উদযাপন কৰা আজি দ্বিতীয়টো দিন যোৱা কালি আমাৰ পতাকা উত্তোলন হৈ গ'ল আৰু আমাৰ কবিতা আবৃত্তি আছিলে সংগীত পৰিৱেশন হৈ গ'ল আজি আমাৰ নৃত্য প্ৰতিযোগিতা চলি আছে আকৌ গধূলি আমাৰ 7:30 বজাৰ পৰা আৰ্টিষ্ট আহি আছে বাহিৰৰ পৰা সংগীত পৰিৱেশন কৰিব আমি সকলো ডিব্ৰুগড় বাকী ৰাইজক ইয়াত আমি একান্ত কামত তেওঁলোক যাতে উপস্থিত হয় এই আজি এই সাংস্কৃতিক সন্ধিয়া উপভোগ কৰে আমি আমাৰ ফালৰ পৰা জনাই সংগঠনৰ ফালৰ পৰা জনাই আছোঁ আৰু এটা কথা কবি আছোঁ হদৌ অসম বাঙালী যুৱ ছাত্ৰ ফেডাৰেশ্যন জন্মলগ্নৰ পৰা বিভিন্ন জাতি জনগোষ্ঠীৰ সৈতে সমন্বয়ৰে এক কাম কাজ চলাই গৈছে আগন্তুক দিনতো কৰি যাব আমাৰ যিখিনি জ্বলন্ত সমস্যা আছে হিন্দু বাঙালী সেই সমস্যাখিনি চৰকাৰে অতি সোনকালে মানে সমাধান কৰিব লাগে আমি দেখিবলৈ পাওঁ চৰকাৰ অকল ভোট বেংক আহিলে হিন্দু বাঙালীসকলে চিনি পায় এই বস্তুখিনি মাহিমাক চকুৰে চোৱা বন্ধ কৰিব লাগে আমি এই পবিত্ৰ মঞ্চৰ পৰা তেওঁলোকক এটা আমি আহ্বান কৰিছোঁ তেওঁলোকৰ জেগাত যি হিন্দু বাঙালী প্ৰাপ্য অধিকাৰ আছে ভূমিৰ অধিকাৰৰ পৰা লয় ডিটেনশ্যন কেম্পৰ পৰা লয় চাকৰি বাকৰি পৰা যি যি প্ৰাপ্য অধিকাৰ হয় সেইসকলে আমি আশা ৰাখিছোঁ সমাধান কৰিব আৰু যদি তেওঁলোক যদি এনেধৰণে কাম কৰি থাকে অনাগত দিনবোৰত কিন্তু আমি বেলেগ ধৰণে ভয়াবহ এটা পৰিস্থিতি আমি কাৰ্যসূচী এটা হাতত ল'ম তেতিয়া কিন্তু এইটো কাৰণে চৰকাৰে জগৰি হ'ব কিয়নো বাৰে বাৰে চৰকাৰক জনাই আহিছোঁ যে আমাক এনেধৰণে আজি সমস্যা আছে সেই সমস্যাখিনি তেওঁলোক সমাধান কৰে আমি এই পবিত্ৰ স্থানৰ পৰা আজি তেওঁক আজি আমি এটা জনাব বিচাৰিছোঁ চৰকাৰক ডিব্ৰুগড়ৰ পৰা আইনুল আহমেদৰ ৰিপৰ্ট নিউজ নাও অৱশেষত মাজুলী কাৰাগাৰত নিক্ষেপ ৰাণাক আবুল তাবুল বলকা ৰাণা এতিয়া হ'ল ৰঙাকৰৰ আলহী তিনিটাকৈ প্ৰবঞ্চনাৰ গোচৰত মাজুলী আৰক্ষীয়ে নিজৰ জিম্মাত লৈ আজি 9 দিনৰ পাছত মাজুলী কাৰাগাৰত ৰাণা পাগাগক নিক্ষেপ কৰে মাজুলী আৰক্ষীৰ জিম্মাত থাকি সংবাদ মাধ্যমৰ ওপৰত কৰিছিল বিস্ফোৰক মন্তব্য ইয়াৰ পাছতেই পুত্ৰ ৰাণাই অনা অভিযোগ একাংশ সংবাদ মাধ্যমে তেওঁৰ পিতৃৰ পৰা অভিমত গ্ৰহণ কৰাৰ পাছত আজি মৌনতা অৱলম্বন কৰি প্ৰলোভনকাৰী ৰাণাই ৰঙাঘৰৰ আলহী হ'বলগীয়া হ'ল তেওঁক ইতিমধ্যে আপোনালোকে গম পাইছে যে ৰাণা পগাগক তেওঁৰ বিৰুদ্ধে 3টা গোচৰ আমাৰ মাজুলী গড়মূৰ থানাৰ গোচৰ ৰুজু হৈছিলে 20/22, 21/22 আৰু 22/22 তেওঁ কেইবাটাও ধাৰা আছে 170 আছে 171 আছে ভাৰতীয় দণ্ডবিধি আইনৰ 406 আছে 420 আছে 419 আছে 417 আছে 468 আছে এনেকুৱা ধৰণৰ কেইবাটাও তেওঁৰ ধাৰা আছে যিটো সেইমতে গোচৰ ৰুজু হৈছে ইতিমধ্যে তেওঁক স্বৰ্ণ এৰেষ্ট কৰি পেলাই নগাঁৱৰ পৰা অনা হৈছিলে আনি মাজুলী গড়মূৰ আৰক্ষীয়ে তেওঁক কেইবাবাৰো আৰক্ষীৰ জিম্মাত লৈ সোধপোচ কৰিছে আৰু আজি তেওঁৰ সোধপোচৰ সময়সীমা শেষ হৈছিলে মাননীয় আদালতে ধাৰ্য কৰা তেওঁক যিটো এলাও কৰিছিলে সোধপোচৰ কাৰণে ন্যায়িক জিম্মাৰ পৰা তেওঁক যিহেতু আৰক্ষী জিম্মালৈ প্ৰেৰণ কৰা হৈছিলে আৰক্ষী জিম্মাৰ যিটো সময়সীমা উকলি গৈছে উকলি যোৱাৰ পাছত আজি মাজুলী জিলা মুখ্য ন্যায়িক দণ্ডাধীশ আদালতে তেওঁক আজি সদ্যহতে 14 দিনৰ কাৰণে ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰিছে আৰু আসামী ৰাণা পগাক যেতিয়ালৈকে মাননীয় আদালতৰ দ্বাৰা জামিন মঞ্জুৰ নহয় বা এই গোচৰটোৰ পৰা খালাচ নহয় তেতিয়ালৈকে হয়তো যিদিনাখনলৈকে তেওঁ জামিন মঞ্জুৰ নহয় সেইদিনালৈকে তেওঁ আৰক্ষীৰ জিম্মাত এনেকৈ 14 দিনৰ মূৰে মূৰে তেওঁ প্ৰডাকশ্যনত আদালতলৈ অনা হ'ব আৰু বৰ্তমান তেওঁৰ হৈ আইনী প্ৰক্ৰিয়া আমি আৰম্ভ কৰিবলৈ লৈছোঁ মই তেওঁৰ হৈ মই ওকালতি কৰিবলৈ বিচাৰিছোঁ আৰু গৈ আছোঁ ওকালতি কৰিম
যেতিয়া লৈকে তো জামিন মঞ্জুৰ নকৰে তেতিয়া লৈকে তো এনেকুৱাকৈ আদালতত আহি থাকিব লাগিব আৰু ন্যায়িক জিম্মাতে থাকিব বৰ্তমান 14 দিনৰ কাৰণে দিয়া বৰ্তমান 14 দিনৰ তেওঁ ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা হৈছে মাজুলী জিলা আদালতলৈ প্ৰেৰণ কৰা হৈছে ইফালে ৰাণাপাগাগৰ পলুপুৰৰ জালখনত সাৰ পানী যোগাই একাংশ লোকক ৰাণাৰ লগত পৰিচয় কৰি ধন সংগ্ৰহ কৰাটো জড়িত থকা বুলি অভিযুক্তই উল্লেখ কৰাৰ পাছতো এই মুহূৰ্তলৈ তদন্তৰ আওতালৈ অনা নাই এছ আই জুনমণি ৰাভাক মাজুলীৰ পৰা দেৱজিৎ বৰাৰ ৰিপৰ্ট নিউজ নাও 24/7 বাতৰি শেষ হোৱাৰ আগতে জানি লওঁ আহক আজিৰ দিনটোৰ বতৰৰ বতৰা আজি দিনটোৰ সৰ্বোচ্চ তাপমাত্ৰা আছিল 31 ডিগ্ৰী চেলচিয়াছ আৰু সৰ্বনিম্ন 24 ডিগ্ৰী চেলচিয়াছ ইয়াৰ লগতে বতৰ আংশিকভাৱে ডাৱৰীয়া হৈ থাকি দুহেজাৰ পাতলীয়াৰ পৰা ঘন বৰষুণ অহাৰ সম্ভাৱনা নিউজ নাওৰ বাতৰিত আজিলৈ ইমানেই বিভিন্ন বাবতৰীয় অনুষ্ঠানৰ বাবে চাই থাকিব নিউজ নাও 24/7 ধন্যবাদ